সন্মানীয় মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল ডাঙরিয়া, আমার সরকারের রাজ্যিক শিক্ষামন্ত্রী আর জলসিঞ্চন বিভাগের স্বতন্ত্র রাজ্যিক মন্ত্রী ভবেশ কলিতা ডাঙরিয়া, মুখ্যমন্ত্রী ডাঙরিয়ার আইন উপদেষ্টা শান্তনু ভরালী ডাঙরিয়া, আমার শিক্ষা বিভাগের উপদেষ্টা ডক্টর মিহিরকান্তি চৌধুরী ডাঙরিয়া, আমার মাজত আজি উপস্থিত থকা অসম সরকারের মুখ্য সচিব কুমার সঞ্জয় কৃষ্ণ ডাঙরিয়া, শিক্ষা বিভাগের প্রধান সচিব বি কল্যাণ চক্রবর্তী ডাঙরিয়া, আমার মাজত উপস্থিত থকা অসম সরকারের শিক্ষা বিভাগের আয়ুক্ত সচিব প্রীতম শইকীয়া ডাঙরিয়া, সেবার অধ্যক্ষ রমেশ জৈন ডাঙরিয়া আর প্রাথমিক শিক্ষা বিভাগের সঞ্চালিকা বিজয়া চৌধুরী ডাঙরিয়া নিকে আদি করে আজির মঞ্চত উপস্থিত বিশিষ্ট ব্যক্তি সকল, অসমৰ বিভিন্ন স্থানৰ পৰা শিক্ষক হিচাপে আমাৰ বিভাগত যোগদান কৰিবলৈ অহা যুৱক যুৱতী বন্ধু বান্ধৱী সকল, শিক্ষা বিভাগৰ উচ্চপদস্থ বিষয়া সকল আৰু আজি সমগ্ৰ অসমতে আজিৰ নিযুক্তি প্ৰক্ৰিয়াত অনলাইন যোগে অংশগ্রহণ কৰি থকা আৰু নিযুক্তিৰ বাবে আকাঙ্ক্ষিত সময়টোৰ বাবে অপেক্ষা কৰি ৰৈ থকা যুৱক যুৱতী বন্ধু বান্ধৱী সকল, আজিৰ দিনটো আমাৰ বাবে অতি আনন্দৰ দিন। এখন সমাজ জীয়াই থাকিবৰ কাৰণে শিক্ষাৰ প্ৰয়োজন। শিক্ষা আৰু সংস্কৃতি অবিহনে মানুহে নিজৰ সংস্কৃতিবান চৰিত্ৰটো হেৰাই পেলায় আৰু আদিম দিনলৈ উভতি যায়। অসম চৰকাৰে আপ্ৰাণ প্ৰচেষ্টা কৰি আহিছে যে শিক্ষা সংস্কৃতি জৰিয়তে জাতীয় চৰিত্ৰৰ পৰিৱৰ্তন হওক আৰু অসমৰ প্ৰত্যেকগৰাকী দুখীয়া ছাত্ৰ-ছাত্ৰীয়ে শিক্ষাৰ অধিকাৰক উপভোগ কৰাৰ সুবিধাখন লাভ কৰক। শিক্ষাই সকলো ধৰণৰ বেৰিয়াৰ পাৰ কৰি প্ৰতিজনৰ দুৱাৰদলিত জ্ঞান আৰু প্ৰজ্ঞা উপস্থিত হওক, এই চিন্তাৰে বিগত এটা দশক জুৰি ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে নিৰন্তৰভাৱে প্ৰচেষ্টা কৰি আহিছে। 2011 চনত ৰাষ্ট্ৰই শিক্ষাৰ অধিকাৰ আইন গ্ৰহণ কৰিছিলে আৰু শিক্ষাৰ অধিকাৰ আইন গ্ৰহণ কৰাৰ লগে লগে শিক্ষক নিযুক্তি, শিক্ষা দানৰ প্ৰতি মানুহৰ লক্ষ্য, এই গোটেইবিলাক লাহে লাহে পৰিৱৰ্তন হ'ব ধৰিছিলে। এটা দশক লাগিলে, দহটা বছৰ পিছত আমি ক'ত থিয় হৈ আছো, কিমান সফল হৈছো, কিমান বিফল হৈছো তাৰ নিৰ্মোহ মূল্যাংকনৰ প্ৰয়োজনীয়তা আছে। কিন্তু এটা কথা ঠিক যে এটা পলিচি লেভেল সি ছেক্ৰেটৰিয়েটে কওক, সঞ্চালকালয়ে কওক বা ৰাজনীতি কৰা ব্যক্তিসকলৰ মানসিকতাত শিক্ষাক অৰাজনৈতিক আৰু সামাজিক সম্ভাৱনাৰ দুৱাৰ মুকলি কৰাৰ এটা অস্ত্ৰ হিচাপে লোৱাৰ যি মানসিকতা আছিল, সেয়া দুটা এটা সম্পূৰ্ণ দশকত তাক মই সফল হোৱা নিজ চকুৰে প্ৰত্যক্ষ কৰিছো। মোৰ সৌভাগ্য হৈছিল যে 2001 চনত অসম বিধানসভালৈ প্ৰথম অহাৰ সেই সময়ত শিক্ষক নিযুক্তিৰ গোটেই প্ৰক্ৰিয়াটো বিধায়কসকলে নিয়ন্ত্ৰণ কৰিছিলে, সমষ্টিৰ ভিত্তিত তালিকা বনাইছিলে আৰু আমাৰ লগত ৰাজনীতিত কৰা যিসকল সতীৰ্থ বন্ধু আছিলে তেওঁলোকক নহলে তেওঁলোকৰ পৰিবাৰক শিক্ষক হিচাপে নিযুক্তি দিয়াটো এটা চিৰাচৰিত এটা প্ৰক্ৰিয়া আছিল। 1993
93 চনত মই এজন সৰু ৰাজনৈতিক কৰ্মী আছিলোঁ। মোৰ সমষ্টিত তেতিয়া মই কাম কৰাৰ আৰম্ভ কৰিছিলোঁ, এটা ৰাজনৈতিক দলৰ সদস্য আছিলোঁ। সেই সময়ৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াই তেতিয়া মোক কৈছিল যে হিমন্ত, তোমাক মই 20টা টিচাৰ এপইণ্টমেণ্ট দিম, তুমি 20টা নাম কালি লৈ আহা। মই কটন কলেজত আছিলোঁ, শিক্ষক নিযুক্তি তেনেকে হয়, সেই কথাবোৰ চিন্তাও কৰা নাছিলোঁ। কিন্তু 20টা নাম মই জমা দিছিলোঁ আৰু দুদিন পিছত মোক তেওঁ ঘৰত মাতি আনি 20খন নিযুক্তি পত্ৰ হাতত তুলি দিছিলে। কত কেনেকে ইণ্টাৰভিউ হৈছিল, কি হৈছিল মই নাজানো, কিন্তু আজি সেই শিক্ষকসকলে সুন্দৰভাৱে কাম কৰি আছে, তেওঁলোকে স্কুলত গৈ আছে, এদিনৰ কাৰণেও দৰমহাত জটি পৰা নাই আৰু সুন্দৰকৈ তেওঁলোক চলি আছে। যেতিয়া মোৰ কটনৰ পৰা মই ওলাই আহিছিলো, মনত বহু প্ৰশ্ন আছিলে আৰু যেতিয়া মই লাহে লাহে বুজি পাইছিলো যে সেই কালখণ্ডত 40,000 শিক্ষক নিযুক্তি হৈছিল আমাৰ দৰে মানুহৰ ৰিকমেণ্ডেশ্যনত, যাৰে পৰা যাৰ কাগজ পত্ৰ লৈ আহিছো তেনেকে ৰিকমেণ্ডেশ্যন হৈ আছিলে আৰু ছিষ্টেমটোত সকলোৱে তাৰ সমভাগী হৈছিলে। যদি ৰাজনীতি কৰা ব্যক্তিজনে 20টা দিছিলে, ডাইৰেক্টৰ এলিমেণ্টাৰী এডুকেশ্যনে 10টা দিছিলে, কমিশনাৰে 10টা দিছিলে, স্বাভাৱিকভাৱে শিক্ষামন্ত্ৰী মুখ্যমন্ত্ৰী কোটাটো ডাঙৰ হৈ হৈ গৈ আছিলে। 40,000 শিক্ষক নিযুক্তিৰ লগত বহুত নাম আৰম্ভ হল, অপাৰেশ্যন ব্লেকবোৰ্ড, বিভিন্ন ধৰণৰ নাম আৰম্ভ হল আৰু লাহে লাহে আমাৰ তলৰ শিক্ষা বিভাগৰ বিষয়াসকলে বুজি উঠিলে যে ছাৰসকলে যদি নিযুক্তি দিব পাৰে আমি কিয় নিযুক্তি দিব নোৱাৰো। লাহে লাহে তেখেতসকলেও নিযুক্তিত নামিলে। মোৰ ইমানলৈকে মই জানো যে লখিমপুৰ জিলাত এজন শিক্ষা বিভাগৰ বিষয়া আছিলে, তেওঁ নাৱত উঠে আৰু পাৰত তেওঁ যাকেই মেট্ৰিক পাছ কৰা ল'ৰা পায় তাকেই তেওঁ নিযুক্তি পত্ৰ দি দিয়ে। তেনেকে তেওঁৰ নাম লখিমপুৰ জিলাত বিখ্যাত হৈয়ে থাকি গল। শিৱসাগৰ জিলাত এজন শিক্ষা বিভাগৰ বিষয়া আছিলে, তেওঁ কিমান শিক্ষকক নিযুক্তি দিলে সেই হিচাপটো তেওঁৰ লগতো নাই, তেওঁ নিজেও নাজানে কিমান শিক্ষকক নিযুক্তি দিলে। আৰু কোনোবা এটা পথৰ আনটো পাক আনটো দূৰত মেধাৱী ছাত্ৰ ছাত্ৰীসকলে থিয় হৈ অপেক্ষা কৰিছিল আৰু তেনেকে সমাজ চলি গৈ আছিলে। মেধাৰ লগত শিক্ষাৰ সম্বন্ধ নোহোৱা হৈ গৈছিল, মেধাৰ লগত শিক্ষাৰ পৰিচয় শেষ হৈ গৈছিলে আৰু ৰাজনৈতিক কৰ্মী, কোনোবা বিষয়াৰ পত্নী, কোনোবা ঘৰত বহি থাকে মোৰ পৰিবাৰৰ, গতিকে তাই ঘৰত বহি বহি মনটো বেয়া হৈ গৈছে বুলি কোনোবা ঠিকাদাৰ এজনে তেওঁৰ পত্নীৰ বাবে আনি দিয়া এখন নিযুক্তি পত্ৰ, এই ধৰণে সমাজে এটা সমাজ আগবাঢ়িছিল আৰু এই নিয়মবিলাকে মানুহে নিয়ম বুলি মানি লৈছিল। অৰ্থাৎ অনিয়মকে নিয়ম বুলি বনাৰ এটা প্ৰৱণতাই বা অনিয়মকে নিয়ম বুলি ভবাৰ এটা চিন্তাই সমাজখনক গ্ৰাস কৰিছিল আৰু সমাজখন তেনেকে আগুৱাই গৈ আছিল। 2011 চনত মোৰ জীৱনলৈ এটা ডাঙৰ সৌভাগ্য আহিছিলে যে অসমৰ শিক্ষামন্ত্ৰী হোৱাৰ সৌভাগ্য। শিক্ষামন্ত্ৰী হোৱাৰ সময়ছোৱাতে সেই কালখণ্ডতে দেশত পৰিৱৰ্তন আহিছিলে, ৰাষ্ট্ৰই শিক্ষাক শিক্ষাৰ অধিকাৰ হিচাপে গ্ৰহণ কৰিছিলে আৰু ব্যৱস্থা দিছিলে যে টেট প্ৰথাৰ মাধ্যমেৰে শিক্ষক নিযুক্তি হ'ব লাগে। স্বাভাৱিকভাৱে ছিষ্টেমে তাক মানিব খোজা নাছিলে, সুপ্ৰিম কোৰ্ট, হাই কোৰ্ট, কেইবাখনো আদালতৰ দুৱাৰত থিয় হোৱাৰ পিছত সদৌশেষত ভাৰতৰ সুপ্ৰিম কোৰ্টে অসম চৰকাৰক নিৰ্দেশ দিছিল যে টেটৰ ব্যৱস্থা মতে নিযুক্তি হ'ব লাগে। আমি আগবাঢ়িছিলো আৰু এই টেটৰ নিযুক্তি প্ৰক্ৰিয়াৰ মাজেৰে চলোতেই মোৰ ব্যক্তিগত জীৱন, ৰাজনৈতিক জীৱনলৈ পৰিৱৰ্তন আহিছিল, কাৰণ সেই সময়ত মানুহে গ্ৰহণ কৰিব খোজা নাছিল যে এটা সমাজৰ এটা অংশ যোনে নেকি সেই সময়ত ৰাজনীতিক নিয়ন্ত্ৰণ কৰিছিলে,
যে তেওঁলোকে নিযুক্তিৰ প্ৰক্ৰিয়াৰ পৰা কেনেকে বঞ্চিত হৈ থাকিব। মৌলানা আসাদ মাদানীৰ দৰে ব্যক্তি গুৱাহাটীলৈ দৌৰি আহিছিলে আৰু টেপ ব্যৱস্থাৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ কৰিছিল। মোৰ মনত আছে যে অসম চৰকাৰৰ সৰ্বশিক্ষা বিভাগৰ সঞ্চালিকা সুইটি স্যাংশন সেই সময়ত কেবাদিনো মুখ্যমন্ত্ৰীৰ কোঠাৰ পৰা চকুৰ পানী টুকি বাহিৰ হোৱা সেই দৃশ্য মোৰ এতিয়াও মনত সজীৱ হৈ আছে। পৰ্দাৰ আঁৰত আমি বহুত কাম কৰিব লাগে। আমি আৰু আগুৱাই গৈছিলো আৰু আমি কৈছিলো যে আমি মৌখিক নম্বৰো নলওঁ। ভাৰতৰ আন ৰাজ্যত টেটৰ ব্যৱস্থা আছিলে কিন্তু মৌখিক নম্বৰো নহব, ইমানটো এক্সট্ৰিমলৈকে কোনো যাব প্ৰস্তুত নাছিল। আমি সিদ্ধান্ত লৈছিলো যে নহয়, আমি মৌখিক নম্বৰো আমি নলওঁ। স্বাভাৱিকভাৱে অসমৰ মেডিয়া, অসমৰ বৌদ্ধিক মহল কোনো প্ৰস্তুত নাছিল তেনেকুৱা এটা পৰিৱৰ্তনৰ কাৰণে। কোনোবাই কৈছিলে এওঁলোকৰ ন মাহৰ চাকৰি ন মাহত ওলাই যাব, কোনোবাই কৈছিলে যে এইবিলাক সঁচা নহয়। আৰু সকলোকে আমি এক প্ৰকাৰ সকলোকে কৰবাত থৈ, সকলোৰে চিন্তা চৰ্চা কৰবাত থৈ আমি সেই সময়ত 40,756 গৰাকী শিক্ষকক সৰু সজাই মাতি আনি একেলগে নিযুক্তি পত্ৰ তুলি দিয়াৰ দৃশ্য অসমৰ শিক্ষা ব্যৱস্থাৰ এক পৰিৱৰ্তনৰ ডাঙৰ ইংগিত বহন কৰিছিল। সিদিনাখন আমি সকলোৱে কৈছিলো যে টেটৰ শিক্ষকসকলেই অসমৰ বিকশিত অসমৰ জাগ্ৰত প্ৰহৰী হ'ব। তাৰ পিছত শিক্ষা ব্যৱস্থাত নিযুক্তিৰ প্ৰক্ৰিয়া চলি থাকিল আৰু আজিৰ মুহূৰ্তলৈকে 1,50,426 গৰাকী ব্যক্তিৰ হাতত নিযুক্তি পত্ৰ তুলি দিয়া অসমৰ ইতিহাসৰ কিজানি মই এজন শিক্ষামন্ত্ৰী হৈ থাকি গলো যে আজিৰ দিনটো লৈ পেলাই 1,50,426 গৰাকী ব্যক্তিৰ হাতত উচ্চ মাধ্যমিকতে হওক, নিম্ন মাধ্যমিকতে হওক, কলেজতে হওক, প্ৰাদেশিকৰণতে হওক, এছ এছ এৰ জৰিয়তে হওক, ষ্টেট পুলৰ জৰিয়তে হওক, 1,50,026 গৰাকী শিক্ষকৰ হাতত নিযুক্তি পত্ৰ তুলি দিয়াৰ মোৰ সৌভাগ্য হৈছিল। এই চৰকাৰ অহাৰ পিছত, সোণোৱাল ডাঙৰীয়াৰ চৰকাৰ অহাৰ পিছত আমি এই ব্যৱস্থাটোক আৰু নতুন গতি দিয়াৰ চেষ্টা কৰিছিলো। আমি ঐকান্তিকতাৰে প্ৰচেষ্টা কৰিছিলো যে প্ৰতি বছৰে নিযুক্তি হওক, সৰ্বশিক্ষাত কাম কৰি থকা মানুহবিলাক নিয়মীয়া হওক, নিয়মীয়াবিলাকৰ খালী হোৱা পদত আকৌ সৰ্বশিক্ষাত নিযুক্তি হওক, এটা আমি বৃত্তত পেলাই শিক্ষা ব্যৱস্থাটোক মসৃণ কৰাৰ চেষ্টা কৰিছিলো। কিন্তু আজি যদি মোক কোনোবাই সোধে যে নিযুক্তি হ'ল, মেধা ছাত্ৰ ছাত্ৰী শিক্ষক হ'ল, কিন্তু ছাত্ৰ ছাত্ৰীৰ জীৱনলৈ কিমান পৰিৱৰ্তন আহিল, মোৰ এতিয়াও এই প্ৰশ্নটোৰ উত্তৰ দিবলৈ গৈ মোৰ দুখ লাগে যে এই পৰিৱৰ্তনে অসমৰ ছাত্ৰ ছাত্ৰীক স্পৰ্শ কৰিবৰ কাৰণে যিমানটো চেষ্টা হ'ব লাগিছিল, যিমানটো হোৱাৰ প্ৰয়োজনীয়তা আছিল, সেই চেষ্টা কৰবাত নহয় কৰবাত আজিও জটি পৰি ৰৈ থাকিল। যিসকলে নিযুক্তি পত্ৰ এটা টকাও খৰচ নকৰাকৈ নিযুক্তি লৈছিলে তেওঁলোকে নিজৰ ট্ৰান্সফাৰৰ কাৰণে 50,000, 60,000, 1,00,000 টকালৈকে খৰচ কৰি ব্যৱস্থাটোক আকৌ পংকিল কৰি পেলালে। আমি যদি গংগাৰ পানী কৰবালৈ নমাই অনাৰ চেষ্টা কৰিছো, কোনোবাই আন এটা ফালৰ পৰা আমাৰ গুৱাহাটী মহানগৰীৰ আৱৰ্জনাৰ পানীবিলাক সোমোৱাই দিয়াৰো প্ৰচেষ্টা কৰিলে। এইবাৰ যেতিয়া মই শিক্ষা বিভাগৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক দায়িত্ব দিছিলে, প্ৰথম দিনা চকীত বহিয়ে 550 অকল ট্ৰান্সফাৰ পষ্টিঙৰ ফাইল মোৰ সন্মুখত দেখি আমি চিন্তা কৰিছিলো যে এই পৰিৱৰ্তন কাৰ বাবে আছিলে, অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ সেই পৰিৱৰ্তনত অধিকাৰ নাছিলে নেকি। বহুত ধৰণৰ কথা ওলায়, গৃহ জিলা, কোনখন গৃহ জিলা, মোৰ জন্ম আছিল যোৰহাটত, মোৰ পৰিবাৰ থাকে গুৱাহাটীত, কাম কৰিব লাগে কৰবাত, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ জন্ম চাবুৱা, তেওঁৰ কৰ্মস্থান মাজুলী,
এইখন অসমৰ মাজতে মেধা শিক্ষক পাব লাগে ছাত্ৰ ছাত্ৰীসকলৰ অধিকাৰ যদি সৰ অঞ্চলত সৰৰ শিক্ষক এজনে যদি পঢ়ুৱাব লাগে যিজন শিক্ষকে হয়তো এতিয়ালৈকে বি এড পোৱা নাই টেট পাছ কৰা নাই তেতিয়ালৈ ব্যৱস্থাৰ প্ৰয়োজন কিয় আছিল নতুন নতুন কথা যুক্তিৰ শেষ নাই যুক্তিৰ কোনো অন্ত নাই যেন ছচিয়েল মিডিয়া ফেচবুকখন গোটেই যুক্তিৰ সাগৰ কৰিবৰ কাৰণে আমি নিৰ্মাণ কৰিলো কিন্তু সেই যুক্তিৰ সাগৰত এটা যুক্তি নাহে যে মই কিমান শ্ৰেণী কৰিলো মই কিমান ক্লাছ কৰিলো তাক বাদ দি সকলো যুক্তিৰ মহাসাগৰ হৈ পৰিল এই নিযুক্তি প্ৰক্ৰিয়াৰ বাবে আমাৰ তিনিটা বছৰ গুৱাহাটী উচ্চ ন্যায়ালয়ত কিমান গোচৰ হল তাত এটা গোচৰতো অভিযোগ নাই যে কোনোবা ৰাজনীতি কৰা ব্যক্তিয়ে টকা খাব খুজিছে কোনোবা ছিলেকশ্যন কমিটিত ভুল আছে অদ্ভুত যুক্তি মই টেট পাছ কৰিছো মাদ্ৰাছাত মোক চাকৰি লাগে প্ৰাথমিক বিদ্যালয়ত তাত কোনো যুক্তিৰ কোনো অন্ত নাই যুক্তিৰ কোনো শেষ নাই মই অমুকটো কৰিছো তমুকটো কৰিছো কিন্তু আমি কোনেও বুজি নাপাওঁ যে ব্যৱস্থাটোক যদি আমি বন্ধ কৰি নথওঁ ব্যৱস্থাটো চলি থাকিলে আমাৰ সকলোৰে সমস্যা সমাধান হ'ব আজি এই সামান্য নিযুক্তি প্ৰক্ৰিয়াটো আৰম্ভ হোৱাৰ বাবে ছেপ্টেম্বৰত আৰু 10,000 শিক্ষকৰ নিযুক্তি হ'ব সৰ্বশিক্ষাত খালী হোৱা পদবিলাকত আৰু 5,000ৰ নিযুক্তি হ'ব অৰ্থাৎ এটা নিযুক্তি প্ৰক্ৰিয়া বন্ধ কৰাৰ কাৰণে 15-20,000 যুৱকে আজি তিনিটা বছৰত নিযুক্তিৰ পৰা বঞ্চিত হৈ থাকিল আৰু সেই বঞ্চিত হোৱাৰ সুযোগ লৈ অমুকত শিক্ষক নাই তমুকত ট্ৰান্সফাৰ তমুকত পোষ্টিং আমি কোনেও ব্যৱস্থাটোক সক্ৰিয় কৰিব নোখোজো ব্যৱস্থাটোক শক্তিশালী কৰিব নোখোজো মনত অসম প্ৰেমৰ কোনো অভাৱ নাই যেতিয়া ফেচবুকত অসমীয়াৰ বিষয়ে লিখিব যায় মই অসমীয়া অসমীয়াৰ কোনো শেষ নাই কিন্তু সেই অসমীয়াৰ ভিতৰতে নলবাৰীৰ অসমীয়াখিনি মই নহয় মই শিৱসাগৰতহে পঢ়াম শিৱসাগৰৰ অসমীয়াখিনি মোৰ কাৰণে প্ৰযোজ্য নহয় মই গৈ বৰপেটাৰ অসমীয়াখিনিকহে পঢ়াম এয়া জাতি গঠনৰ প্ৰক্ৰিয়া নহয় আজি আমাৰ মই গৌৰৱ অনুভৱ কৰো যে কাৰ্বি আংলং ডিমা হাছাও আজি এছাম শিক্ষক আছে যিসকলে জীৱনটো সেই জিলাবিলাকত দিছিলে যিসকলে অসমৰ আন জিলাৰ পৰা গৈ সেই জিলাবিলাকত শিক্ষাৰ পোহৰ আনিছিলে আৰু তেওঁলোক অবিহনে হয়তো সেই অঞ্চলৰ জনজাতীয় লোকসকলে শিক্ষা কেতিয়াও নেদেখিলে নিযুক্তি পোৱাৰ আগদিনাখনলৈকে যে য'তেই দিয়ক ছাৰ আমাক খালী এপইণ্টমেণ্ট দিয়ক নিযুক্তি পত্ৰ পোৱাৰ হাতত লৈয়ে আমি বুজি পাওঁ যে মোৰ নিযুক্তিটো নলবাৰীত হৈছে কাৰণ মই নলবাৰীৰ মেৰিটৰ কাৰণেহে প্ৰযোজ্য মই জানো যে মেৰিটত মই কেতিয়াও ডিব্ৰুগড়ত চাকৰি নাপালোহেঁতেন মই মেৰিটত কেতিয়াও নগাঁৱত চাকৰি নাপালোহেঁতেন কিন্তু চাকৰি পোৱাৰ পিছদিনাখনৰ পৰাই আমাৰ ব্যৱস্থাটো মানসিকতাৰ পৰিৱৰ্তন হয় নিবনুৱা ডেকা ল'ৰাজনে যিজনে 2,00,000 টকা দিব পৰা অৱস্থাত নাছিলে 40,000 টকা দৰমহা পোৱাৰ লগে লগে মাহত 10,000কৈ জমাই 1,00,000 টকা যেতিয়া কাৰোবাক দিব পৰাৰ ব্যৱস্থাত আহে তেতিয়াই ব্যৱস্থাটোক পংকিল কৰাৰ কামত নামি যায় আৰু সেইসকল ব্যক্তিয়ে যেতিয়া ফেচবুক ছচিয়েল মিডিয়াত পোষ্ট দিব তেতিয়া এওঁলোকক এনেকুৱা লাগে যেন এওঁলোক মহাত্মা গান্ধীৰ ঘৰতেই জন্ম হৈছিল ভুলতেহে তেওঁলোক অসমত কিবা কাৰণত আহিল এই ব্যৱস্থাটোৱে কাক স্তব্ধ কৰে আমি যদি শিক্ষা ব্যৱস্থাত বোৱতী গংগা নমাই আনিব খুজিছো তাক যদি আমি ৰখাব খোজো সেই ব্যৱস্থাটোৱে আমাৰ দৰে শত শত দুখীয়া ল'ৰা ছোৱালীক বঞ্চিত কৰে শিক্ষাৰ পৰা বঞ্চিত কৰে শিক্ষক নহলে শিক্ষক শিক্ষাৰ্থীৰ কোনো স্কুলত যোৱাৰ প্ৰয়োজনীয়তা বন্ধ হৈ যায় আৰু শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়া বন্ধ কৰাৰ লগে লগে সমাজত বিশৃংখলতাৰ সৃষ্টি হয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক কৈছিলে যে এই বছৰত আমি 50,000 নিযুক্তি দিম 50,000 নিযুক্তি আন স্থানত সম্ভৱ নহয় আৰক্ষী আৰু শিক্ষা বিভাগত বাদ দি ডাঙৰ নিযুক্তি আন বিভাগত সম্ভৱ নহয় কাৰণ ষ্টেটৰ যিটো ৰেছপনচিবিলিটি এজ পাৰ কনষ্টিটিউচন ষ্টেট লিষ্ট বুলি যাক কয় ষ্টেট লিষ্টত থকা তিনিটা ডাঙৰ ছাবজেক্টে হৈছে হেলথ এডুকেশ্যন এণ্ড ল এণ্ড অৰ্ডাৰ এই তিনিটাক বাদ দি নিযুক্তি সম্ভৱ নহয় কেতিয়াবা মুখ্যমন্ত্ৰী ডাঙৰীয়াক কেতিয়াবা আমাক ফেচবুকত প্ৰশ্ন কৰে যে নিযুক্তি শিক্ষা বিভাগতে কিয়
নিযুক্তি শিক্ষা বিভাগতে হব, নিযুক্তি আরক্ষীত কিয়, আরক্ষী বিভাগতে হব, নিযুক্তি স্বাস্থ্যত কিয়, নিযুক্তি স্বাস্থ্যতে হব, কারণ বাকি নিযুক্তি হওয়া বিভাগ বিলাক অসম সরকারের নিয়ন্ত্রণত না থাকে। কনস্টিটিউশনের সেপারেশন অফ পাওয়ার্স রেলত নিযুক্তি হয়, রেল ইজ ইন সেন্ট্রাল লিস্ট, পেট্রোলিয়ামত নিযুক্তি হয়, দে আর ইন সেন্ট্রাল লিস্ট, স্টেট লিস্টত থাকা যিকেটা সাবজেক্টত নিযুক্তি হব পারে, পুলিস, আরক্ষী, হেলথ, এডুকেশন, আর তাতেই যদি স্বচ্ছতা আমি আনিব পারো, তাতেই সমাজের দুখিয়া লড়া ছোৱালী খেনি তেওঁলোকক আমি আন একটা মাধ্যমলৈ উভতি উদ্ধলৈকে লৈ যোৱার সুবিধা দিব পারো। গান্ধীজিয়ে কৈছিল যে এডুকেশন ক্যান চেঞ্জ এ জেনারেশন, কিন্তু শিক্ষায় যদি মূল্য না থাকে তেতিয়া শিক্ষায় মানুষের জেনারেশনটুক বা পরিয়ালটুক দরিদ্রতার পৰা কেনেকে মুক্ত করব। গান্ধীজিয়ে কৈছিল যে এডুকেশন ক্যান ব্রিং আউট এ ফ্যামিলি আউট অফ পভার্টি সাইকেল ইন জাস্ট শর্টেস্ট পিরিয়ড অফ টাইম, কিন্তু যদি শিক্ষার মূল্য না থাকে তেতিয়ালে সেয়াটো সম্ভব নহয়। আজি মোৰ মনেদি মই বুঝি নাপাও যে যিসকলে গঙ্গার পৰা জন্ম হৈছে তেওঁলোকৰ কাৰণে বদলির প্রয়োজনীয়তা কিয়। গঙ্গার মা পুত্র আছিল ভীষ্ম, জীবনত ভীষ্মই কেতিয়াও কোনো এটাও প্রতিজ্ঞা ভঙ্গ নকৰাকৈ নিজৰ জীবনত তেওঁ তেনেকেই পার কৰি দিছিল অবিবাহিত হৈ। কৌরবর হক, পাণ্ডবক হক, হস্তিনাপুর রক্ষার সংকল্পরে তেওঁ নিজৰ জীবন পার কৰিছিল। আজি সেই তেত শিক্ষক আছিল সেই গঙ্গার মানব পুত্র, কারণ পলিটিশিয়ান এটাত কতো এটাও কোনো এটা জায়গাত স্পর্শ কৰিব পৰা নাছিল। তেওঁলোকে কেনেকে সর্বশিক্ষা অভিযানত আহিব পারে যে বদলি কৰিব লাগে, কেনেকে ডাইরেক্টরেটত আহিব পারে বদলি কৰিব লাগে, কেনেকে রাজনীতি করা মানুষের দুয়ারদলিয়ে যাব পারে যে মোক দিয়ক। আমি যদি রাজনীতি করা ব্যক্তির পর আপনার দূরত পঠাব খুঁজিছো, আপনার কিয় ওসর চাপি আহে। মোৰ ঘৰত যেতিয়া টেট শিক্ষক আহে তেতিয়া মই এটাই কথা কওঁ যে মইতো 2011 চনত সপোন দেখিছিলোঁ যে আপোনালোক আৰু আমাৰ কেতিয়াও দেখা দেখি নহয়। এটা ফেসবুকত দিয়ে ইলেকশনত ভোট নিদিওঁ, হারি যদি ইলেকশনত ভোট দিয়া শিক্ষকে লাগিছিল তেতিয়া সোণোৱাল ডাঙৰীয়াৰ সমষ্টিৰ পৰা এশটা, মোৰ সমষ্টিৰ পৰা এশটা, সেই 2011 চন এইটো ভাল আছিল। মইতো কওঁ নিৰ্বাচনৰ পৰা বহুত দূৰত গুচি যাওঁ, ইলেকশন রাজনীতির পর দূরত গৈ কেনেকে অসমৰ দরিদ্র সমাজখনক, কেনেকে দরিদ্রতার করাল গ্রাসত থকা সেই ছাত্র ছাত্রী সকলক আমি দরিদ্রতার পর দূর করব পাৰো। বহুতে রাজনীতিক ট্রিভিলাইজ করে যে ইলেকশন উঠিবৰ কাৰণে এওঁলোকে রাজনীতি করে। ইলেকশন জিকার কারণে আটাইতকৈ ভাল উপায় আছিল যে এই 1.5 লাখ শিক্ষকর 15,000 যদি মই জালুকবাড়ী সমষ্টিত দিব পাৰিলোহেঁতেন, কোনোবাই যেনেকে আগতে বিভিন্ন সমষ্টিত দি গৈছিলে, তেতিয়া জীবনত মোৰ রাজনীতি করার অসুবিধা নহলহেঁতেন। মানুহে রাজনীতি করে সমাজ পরিবর্তনের কারণে, মানুহে চাকরি করে সমাজ পরিবর্তনের কারণে। আজি যদি আমি ভাবো যে সোণোৱাল ডাঙৰীয়া রাজনীতিত আহিছে কেবল MLA মুখ্যমন্ত্রী হবর কারণে, আমি রাজনীতিত আহিছো কিবা এটা পদবীর কারণে, সেয়া মই ভাবো সেই পরিভাষা শুদ্ধ নহয়। মই বিনম্রতার সৈতে আপোনালোকক অনুরোধ করিম যে আমি গঙ্গার মানব পুত্র হয়ে জিয়াই থাকিব লাগে। পঙ্কিলতাক আমি বিশ্বাস করিব নালাগে, পঙ্কিলতাক আমি আনিব চেষ্টা করিব নালাগে। আজি ইয়াত নিযুক্তি পত্র লওয়া সকলে জানে যে মোৰ যদি ধুবুরীত নিযুক্তি হৈছে সেয়া মোৰ কর্মর কারণে নিযুক্তি হৈছে। মই ইমানেই টেটত নম্বর পাইছিলো, মই ইমানেই মেট্রিকত নম্বর পাইছিলো, মই ইমানেই হায়ার সেকেন্ডারীত নম্বর পাইছিলো যে মই ধুবুরীতেই কাম করার কারণে মোৰ যোগ্যতা আছিল। কোনোবাই যদি ডিব্রুগড়ত নিযুক্তি পাইছে, গুৱাহাটীত নিযুক্তি পাইছে, তেওঁলোকে নিজে জানে যে মই জীবনের যিখিনি কর্ম, যিখিনি মই মেট্রিকৰ সময়ত কষ্ট কৰিছিলো, হায়ার সেকেন্ডারীত কষ্ট কৰিছিলো, ডিগ্ৰীত কষ্ট কৰিছিলো, টেটৰ পৰীক্ষাত কষ্ট কৰিছিলো, এইখিনিয়ে মোক ডিব্রুগড়ৰ বাবে উপযুক্ত কৰি তুলিছে। আৰু সেইখনকে কৰ্মস্থান, সেইখনকে জীবনের লক্ষ্য হিসাবে লৈ তাত থকা ছাত্র ছাত্রীসকলের জীবন কিমান মই পরিবর্তন করিব পাৰো, সেয়া হৈছে মোৰ জীবনের লক্ষ্য। মই এদিন ৰাতি লক্ষিমপুরের বগীবিলৰ তলত এখন মিছিং গাঁৱত আছিলোঁ। ৰাতিপুৱা স্কুলখনলৈ গৈছিলোঁ, স্কুলত
সিদিনাখন স্কুল টোল পরিষ্কার হয়ে আছে। মই ছাত্র ছাত্রী সকলক বারে বারে সুধি আছো তোমালোকৰ শিক্ষক শিক্ষয়িত্রী কোন, তিনিজনের নাম কয়। মানে ইয়াতো দুজন আছে, তিনিজনের নাম কিয় কয়? বহুত অনুসন্ধান করে মই গম পালো যে এগৰাকী শিক্ষয়িত্রী আন এগৰাকী শিক্ষকক দরমহার 5000 টাকা দিয়ে তাত নিযুক্তি করে থই দিছে। তেওঁ প্রক্সিত কাম করল। দেখি মই সিদিনাখনে সেইগৰাকী শিক্ষকক মাতি আনি যে একশন লবলগীয়া আছিল মই লব পাৰিলোহেঁতেন। কিন্তু মই মাত্র এটাই চিন্তা করে উভতি আহিছিল যে এই মানসিকতার আমি কোনখন অসমিয়ার আমি উন্নতি করিম, কোনখন অসমৰ উন্নতি করিম? ফেসবুক সোশ্যাল মিডিয়া দি অসমৰ জীৱনের উন্নতি হব নে আমি আমার কাম আর কর্মরে আমি জীবন অসমীয়া জাতিটোক উন্নতির পথত লৈ যাব পাৰি? অমুকে অসম নষ্ট করে দিলে, তমুকে তমুক করে দিলে, কিন্তু যেতিয়া নিজের গাত আমি শিকুতো তেতিয়া আমি কেতিয়াও অন্তর্মুখী নহ। আনজনে কি করেছে চাই থাকিম, কিন্তু নিজের অন্তরের ভিতর সুমাই যে মই জাতিটো কি উভতাই দিলো, মই মোর পিতৃ মাতৃক কি উভতাই দিলো, মই মোর সমাজক কি উভতাই দিলো, সেইখিনি চিন্তা করার সাহস হয়তো আমার বহুতরে নাই। মই আমার শিক্ষা বিভাগের বিষয়া কর্মচারী সকলকো কওঁ যে যিটো মুহূর্ততে মই শিক্ষা বিভাগত নাথাকো সেইটো মুহূর্ততে কিয় ট্রান্সফার পোস্টিং আরম্ভ হয়, সেইটো মুহূর্ততে কিয় নিযুক্তির প্রক্রিয়া থমকি যায়? কালি পরহিতো আমি আঁতৰিব লাগিব। আমি ব্যবস্থাটো কিয় ব্যবস্থালৈ রূপান্তর করব নোৱাৰো? আজি মই হাতত এখন লিষ্ট লৈ আহিছিলো, যদি আপুনি চাই 2011-12 নিযুক্তি, 12-13 নিযুক্তি, 13-14 নিযুক্তি, 14-15 নিযুক্তি, 15-16, 16-17 নিযুক্তি নাই। তাৰমানে ব্যবস্থাটোৱে এতিয়াও ইনস্টিটিউশনালাইজ হব পৰা নাই, ব্যক্তির উপর চলি আছে। ব্যক্তির উপর চলিলে সমাজের পরিবর্তন হব নোৱাৰে। সেই ব্যক্তিজনে নিজক ভাবিব পাৰে যে মই নহলে সমাজ নচলি, মই নহলে এপয়েন্টমেন্ট নহয়, সেইজন সেইটো ব্যক্তিগত অনুভূতি। কিন্তু যেতিয়ালৈকে ব্যবস্থাটো যদি নিয়ন্ত্রণত নাহে, ব্যবস্থায় যদি কাম করিব নিশিকে, তেতিয়ালে তাতটো আরম্ভ হব নোৱাৰে। যেতিয়া শিক্ষক নিযুক্তির কাম আরম্ভ হয়, বিত্ত বিভাগক দেখুৱাম ধুবুৰীত ডিব্ৰুগড়ত খালি পোস্ট আছে, নিযুক্তি করার সময়ত চিন্তা করিম যে এতিয়াতো ডিব্ৰুগড়ত খালি পোস্ট নাই, গোটেইবোৰ ট্রান্সফার করে আনি দিলো, আকৌ ফাইলটো নতুনকৈ পঠাও, নতুন অনুমোদন লাগে। এনেকে চলি থাকুতে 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 একোটা জীবন 40 বছর পার হয়ে যায়, 41 বছর বহিব, 38 গৈ 39 হয়, তারপর আকৌ আরম্ভ করব যে মই তো অমুক তারিখে মোর বয়স 38 আছিল, আজি মোর 39 হয়ে গেল, এটা 1 বছর এক্সটেনশন কর, আকৌ তার প্রক্রিয়া আরম্ভ হল। এই ধরনের বিশৃঙ্খলতার মাজত সুমাই যার আমার একটা প্রবণতা আছে। মই আমার শিক্ষা বিভাগক এটাই কথা কৈছো যে মুখ্যমন্ত্রী ডাঙরিয়ায় কৈছিল যে 55,000 নিযুক্তি হব লাগে, আমি প্রচেষ্টা করছো যে আমার দায়িত্ব থাকা নিযুক্তি খিনি আমি সম্পূর্ণ করব লাগে। সেপ্টেম্বর মাহর প্রথম সপ্তাহত আমি আকৌ শিক্ষক নিযুক্তির বিজ্ঞাপন দিম। আপনাদের চিন্তা করি, আপনাদের মাজতো দুই এজন কেস করা লড়া আছে, লড়া ছোৱালী আছে, ইয়াত নাই, অনলাইনত রখি আছে, কিন্তু আমি কাক বন্ধ করে থাকছিল? আজি যেই মুহূর্ততে আমি খুলিম 7-8,000, 10,000 সেপ্টেম্বরত আমি নিযুক্তি দিব পারি। আপনার 3,000 আজি সর্বশিক্ষার পৰা উলাই আহিব, সেই 3,000ত আকৌ সর্বশিক্ষাত আমি নিযুক্তি দিব পাৰিম। অর্থাৎ ব্যবস্থাটোক যদি আমি চলিব দিও ইলেকশনের আগতেই, যেহেতু ইলেকশন শব্দটো সকলোৱে ব্যবহার করে, মাত্র মার্চ আর এপ্রিল মাহৰ আগতে আমি আৰু 10-20,000 জন ব্যক্তির জীৱনলৈ আমি একোটা সম্ভাবনার জীবন এটা আমি নমাই আনিব পাৰি। কিন্তু তার সেইটোকে যদি নকৰি আমি অহা বছরটোলৈকে উলাই যাওঁ, আজি 38 বছর হৈ থকা লৰা ছোৱালীখিনি 39 বছৰত ভৰি দিলে তেওঁলোকে আৰু আবেদন কৰিব নোৱাৰা হ'ব। ইয়াত সকলোৰ কাৰণে আছে, খালি আমি এটা বস্তুৱে চিন্তা কৰিব নোৱাৰো যে অকণমান আনজন যদি আগত গৈছে, আনজনক টানি ৰখাৰ যিটো প্ৰৱণতা, সেই প্রবণতাই গোটেই সিস্টেমটোকে বিশৃঙ্খল করে দিয়ে, আর বিশৃঙ্খলতা সিস্টেমের পৰা সরকারি নিয়ন্ত্রণত, বিশেষকৈ সরকারের নথিপত্রের পৰা উলাই আহিবর কারণে হিউম্যান এফোর্ট দি নহয়, তাক সুপার হিউম্যান এফোর্টর প্রয়োজনীয়তা হয়ে পড়ে।
আৰু সেইকাৰণে মোৰ আজিও মনত আছে যে সুদীৰ্ঘ দহ বছৰ অসমত শিক্ষক নিযুক্তি হোৱা নাছিল নব্বৈ চনৰ পৰা দুই হাজাৰ এঘাৰলৈকে আৰু যোৱা ওঠৰ চনৰ পৰা মুখ্যমন্ত্রী ডাঙরিয়া আমার সকলোরে আপ্রাণ চেষ্টা থকার পিছতো আমি মোর মনত আছে যে দুই হাজার ওঠেরো সনত আমি খুব সম্ভব প্রথম আমি ষোল সোতরত আহি আমি বারো হাজার ছাত্র ছাত্রীক আমি নিযুক্তি দিছিল সোতর ওঠেরো আমি নশ এগারোগৰাকীক নিযুক্তি দিছিল আর সর্বশিক্ষা অভিযানের অধীনতো দুই হাজার সতের ওঠেরত সাত হাজার ষোল স্টেট পুলত বারো হাজার চারিশ অষ্টাশী ওঠের উনৈশ এটা বর্ষত আমি এজনও নিযুক্তি দিব নোৱাৰিলো হয়তো উনৈশ বিশু পার হয়ে গেলহেতেন যদি হিউম্যান এফোর্টটো আমি সুপার হিউম্যান এফোর্টলৈকে রিপ্লেস নকৰিলোহেতেন আমার প্রীতম শইকীয়ার পৰা আরম্ভ করে বিজয়া চৌধুরীর পৰা সঞ্জীব ভূঁয়ালৈকে সকলো এটা সুপার হিউম্যান এফোর্ট দিয়ার কারণে আজি আমি এই দিনটোত আহি উপস্থিত হব পাৰিলো হিউম্যান এফোর্ট দি হয়তো সেই কাম সম্ভবেই নাছিল মই এই কথাখিনি এই কারণে আপোনালোকক কব খুজিছো আমি বিচাৰিছো যে অসমৰ বিশেষকৈ টেট পাছ কৰা শিক্ষকসকল গঙ্গাৰ মানৱ পুত্ৰ হৈ থাকক যেনেকে ভীষ্ময় হস্তিনাপুর ৰক্ষাৰ সংকল্পৰে তিনিটা প্ৰজন্ম পাৰ কৰিছিল তেনেকে আপোনালোকে অসমৰ শিক্ষা ব্যৱস্থাৰ পৰিৱৰ্তনৰ বজ্ৰকঠোৰ সংকল্পৰে আপোনালোকৰ চাকৰি জীৱনখিনি আপোনালোকে পাৰ কৰক অমূল্য আনন্দ পোৱা যায় এটা সময় জীৱনে কৰবাত ৰখি যায় জীৱনে কৰবাত স্তব্ধ হয় মোক কোনোবা এজন কেইদিনমান আগতে চাইকলজি জানা মানুহ এজনে মোৰ লগত কথা পাতি আছিল যে মানুহৰ মৃত্যুৰ আগতে পঁচিশ মিনিট সময় বোলে মানুহে পায় পঁচিশ মিনিট সময় ভগবানে স্নেপশ্বট দেখুৱাই যে তই কি কৰিলি কি নকৰিলি সেই পঁচিশ মিনিটত যিখিনি শান্তি পায় তেওঁলোকে হাঁহি হাঁহি মৃত্যু হয় আৰু যিসকলে মৃত্যুৰ দিনাখন এই পঁচিশ মিনিটৰ স্নেপশ্বটত জীৱনৰ ভাল কাম বেয়া পায় দেখা পায় তেওঁলোকে সুখ আৰু দুখৰ অনুভূতি লৈ এই পৃথিৱীৰ পৰা আঁতৰি যায় মই বিচাৰো যে যিদিনাখন কেইদিনমান আগতে এখন সভাত এজন ব্যক্তিৰ এটা সুন্দৰ ভাষণ শুনাৰ মোৰ সৌভাগ্য হৈছিলে তেওঁ কৈছিলে যে যিদিনাখন আমি জন্মগ্ৰহণ কৰোঁ জন্মগ্ৰহণ কৰি কেঁচুৱাটোৱে কান্দে আৰু ওচৰত থকা মানুহখিনিয়ে হাঁহে মাকে হাঁহে দেউতাকে হাঁহে পৰিবাৰে হাঁহে ল'ৰাটোৱে কিন্তু ছোৱালীটোৱে কান্দি থাকে অৰ্থাৎ জন্মৰ সময়ত মই কান্দো কিন্তু মোৰ চাৰিওপাশে থকা মানুহে হাঁহে মৃত্যুৰ দিনটো এনেকুৱা হ'ব লাগে যে মই যাতে সেই পঁচিশ মিনিটৰ স্নেপশ্বটত সন্তুষ্ট হৈ মই হাঁহি হাঁহি মৃত্যুলৈকে যাব পাৰো আৰু সিদিনাখন মোৰ কাৰণে আনসকলে কান্দে জন্মৰ সময়ত আনসকলে হাঁহিছিলে মই কান্দিছিলো মৃত্যুৰ দিনাখন মই হাঁহি হাঁহি মৃত্যুৰ দুৱাৰদলিলৈকে যাম আৰু মোৰ চাৰিওফালে থকা সকলে কান্দিব যে এই মানুহজনৰ অভাৱ আমি অনুভৱ কৰিছো এই পৰিৱৰ্তনটো যদি আমি জীৱনকালত সম্ভৱ কৰিব পাৰো সেয়া হৈছে প্ৰাপ্তিৰ জীৱন সেয়া হৈছে আনন্দৰ জীৱন সেয়া হৈছে সফলতাৰ জীৱন আৰু যিসকলে গংগাৰ মানৱ পুত্ৰ নহৈ মহানগৰীৰ আৱৰ্জনাৰ লগত নিজক জড়িত কৰিব খোজে কালি ডিৰেক্টৰ ক'ত কালি ক'ত ট্ৰেন্সফাৰ কৰিম কালি ক'ত প্ৰক্সি দিম কালি ক'ত ফেচবুকত দিম নিজৰ দুৰ্বলতাখিনি ঢাকিবৰ কাৰণে কাক ক'ত কেনেকে আক্ৰমণ কৰিম তেনেকুৱা জীৱন আটাইতকৈ অসুস্থ জীৱন মই হিন্দী চিনেমাত বহুত কেইখন হিন্দী চিনেমা দেখাৰ সৌভাগ্য হৈছিলে সৰুতে চাইছিলো কিছুমান পুৰুষে যেতিয়া নিজৰ দায়িত্ব পালন কৰিব নোৱাৰে ঘৰত তেতিয়া পৰিবাৰক খুব বেছিকৈ গালি গালাজ কৰি থাকে অৰ্থাৎ নিজৰ দুৰ্বলতা ঢাকাৰ একমাত্ৰ উপায় হ'ল আনক গালি গালাজ কৰি নিজক ক'ৰবাত থৈ দিয়া যে কোনেও যাতে মোৰ ওচৰত আহিব নোৱাৰে মোৰ দুৰ্বলতাখিনি ঢাকিবৰ কাৰণে আমি নিজেই জানো মোৰ স্কুলৰ পৰা কিমান ল'ৰাই এ প্লাছ পালে মোৰ হাইস্কুলখনৰ পৰা কিমান ল'ৰাই মেট্ৰিক পাছ কৰিলে মোৰ স্কুলখনত এনৰোলমেণ্ট কিমান এই প্ৰশ্নখিনি সুধিলেই অহাবাৰ ইলেকশ্যনত চাই ল'ম এইটোতো উত্তৰ হব নোৱাৰে এইটো উত্তৰ কেনেকে হব পাৰে এতিয়া প্ৰাদেশিকৰণৰ কাৰণে আমাৰ ওচৰত মানুহ আহে ছাৰ এনৰোলমেণ্টটো উঠাই দিয়ক
মই বোলো এনরোলমেন্টটো উঠাই দিয়া মানে বোলে এনরোলমেন্টটো নালাগে বোলে এনরোলমেন্ট মানে কি বুঝাইছে বোলে নহয় স্যার মেট্রিকত ছয়জন স্টুডেন্ট থাকিব লাগে মই বোলো কি এনরোলমেন্টটো উঠাই দিলে কি হব তাৰমানে তাত ছাত্র থাকিব নালাগে নহয় স্যার মানে মানে নহলে আমাৰ পাদেশীকরণ নহব নহয় মই বোলো আৰু অলপ ভালকৈ বুঝাই দিয়কচোন লাষ্টত মই এইটোকে বুজি পাওঁ যে ছাত্র নথকা স্কুল এখনত আমি শিক্ষকক নিযুক্তি দিব লাগে মোটামুটি এইটো যে স্টুডেন্টৰ কিমান আছে সুধিব নালাগে কিন্তু শিক্ষক থাকিব লাগে এটা যদি মানুহে যদি কয় যে মোৰ স্কুলখনৰ স্টুডেন্ট থাকিব নালাগে কেৱল মাত্ৰ টিচাৰ থাকিব লাগে তেনেকুৱা এটা সমাজৰ ফালে যদি আমি যাব লাগে তে সেইখন সমাজৰ সেইখন সমাজ শেষ হবৰ কাৰণে কিমান দিন সময় লাগিব কিমান ব্যক্তিগত বিদ্যালয়ৰ ওচৰত আমি আমাৰ আমাৰ শিক্ষা ব্যৱস্থাক গটাই দিম আমাৰ কেতিয়াবা সংবাদ মাধ্যমে আমাক কয় যে চৰকাৰে অসমীয়া মাধ্যম ধ্বংস কৰিবৰ কাৰণে চেষ্টা কৰিছে এই চৰকাৰৰ কাৰ্যকালত আজি 25-30 হাজাৰ নিযুক্তি আৰু শিক্ষামন্ত্ৰী হিচাপে মোৰ শ্বহীদ ফাইলত 1.5 লাখ শিক্ষকৰ নিযুক্তি কি অসমীয়া ব্যৱস্থা ধ্বংস কৰিবৰ কাৰণে 1.5 লাখ শিক্ষক নিযুক্তিৰ আমি সাক্ষী হৈ থাকিলো নেকি আজি অসমীয়া মাধ্যম শেষ কৰাৰ কাৰণে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়াত আহি নিযুক্তি পত্ৰ দিবলৈ ৰৈ আছে নেকি কিন্তু আমি যদি আমি মাধ্যম এটাক নিযুক্তি দিব পাৰো কিন্তু ডেলিভাৰী কৰাৰ দাস্তা কি সমাজে ডাক্তৰ বনাব পাৰে কিন্তু সমাজে ৰোগীক চিকিৎসা কৰিব নোৱাৰে ডাক্তৰে চিকিৎসা কৰিব লাগিব সমাজে শিক্ষক নির্মাণ কৰিব পাৰে কিন্তু ছাত্র ছাত্রীক নির্মাণ কৰাৰ দায়িত্ব সমাজে লব নোৱাৰে সেয়া শিক্ষকসকলে লব লাগিব শিক্ষা মাধ্যম চিকিৎসক মাধ্যম আজি মই গৌৰৱ অনুভৱ কৰো যে কৰবাত নহয় কৰবাত পৰিৱৰ্তনো হৈছে এই কৰোনা কালত অসমৰ স্বাস্থ্য বিভাগৰ চিকিৎসকসকল যি ধৰণে নার্স লেব টেক MPW তেওঁলোকে যিসকলে সমাজৰ কাৰণে যি ধৰণে থিয় দিছে তাক দেখি গৌৰৱেৰে বুকু ফন্দি উঠে যে আমি কৰবাত নহয় কৰবাত সমাজে আজি পৰিৱৰ্তনৰ মুখ দেখিছে মই আকৌ 2011 চনৰ শব্দটোকে দোহাৰিম টেক শিক্ষকসকল অসমৰ বিকশিত অসমৰ সেনানী সেনাবাহিনীয়ে যুদ্ধ কৰিবলৈ নকৰিব ভাৰত চীনৰ যুদ্ধ হ'ব এজন জোৱানে যুদ্ধও কৰিব পাৰে এজন জোৱানে আত্মসমৰ্পণো কৰিব পাৰে বিকশিত অসমৰ আপোনালোক সেনানী আপোনালোকে আত্মসমৰ্পণ কৰিব নে আপোনালোকে জীৱন যুদ্ধত জয়ী হ'ব ছাত্ৰ ছাত্ৰীসকলৰ জীৱনলৈ হাঁহি উভতাই আনিব সেয়া সিদ্ধান্ত আমি ল'ব লাগিব গৈ পেলাই সমস্যাৰ লেখযোগ নোহোৱা আমি সমস্যাৰ কথা ক'ব পাৰোঁ যে ইয়াত অমুকটো নাই তাত অমুকটো নাই তাত শিক্ষক নাই নোহোৱাৰ মাজত আমি কি কৰিব যেতিয়া মহাৰাষ্ট্ৰৰ এজন মুখ্যমন্ত্ৰীক দেখা যায় আমাৰ অসমৰ মুখ্যমন্ত্ৰী আহি ক'ব পাৰে যে মোৰতো একোৱে নাই তেওঁ বাজেট 42 লাখ টকা 40 লাখ টকা মোৰ বাজেট মাত্ৰ 1 লাখ টকা আমি এবাৰ কেৰেলাত আমি মিটিঙত গৈছিলো মুখ্যমন্ত্ৰী ডাঙৰী আমি চব মুখ্যমন্ত্ৰী ধুনীয়াকৈ চাৰ্টাৰত আহিছে আৰু উভতি গৈছে আমি অসমৰ ডেলিগেশ্যনটো ইণ্ডিয়ান এয়াৰলাইনছৰ ফ্লাইটত আমি উভতি আহিছিলো তেতিয়া আমি ক'ব পাৰো ইমান ডাঙৰ ডাঙৰ মুখ্যমন্ত্ৰীসকল জেটত আহিছে জেটত গুচি গৈছে অসমতো একোৱে নাই সেইবুলি আমি বহি থাকিম নেকি আমি অসমখনক সেই পৰ্যায়লৈকে নিৰ্মাণ কৰিব লাগিব আজি আমাৰ নাই নোহোৱাখিনি শুদ্ধ কৰাৰ কাৰণে ভগৱানে আমাক পঠাইছে সেইখিনিক পৰিৱৰ্তন কৰাৰে দায়িত্ব আমাৰ মই আপোনালোকৰ জীৱনৰ এটা নতুন দিনত আপোনালোকক শুভেচ্ছা জনাইছো আশা কৰিছো যে আমি আমাৰ দায়িত্ব পালন কৰিম অসমৰ যোৱা 10 বছৰৰ সফলতা আছিলে যে শিক্ষা আৰু ৰাজনীতিক মাজত এখন ডাঙৰ ৱাল আমি নিৰ্মাণ কৰিছিলো সেই ৱালখন ৰাজনীতি কৰা ব্যক্তিসকলে ভাঙিব চেষ্টা নকৰে তেওঁলোকৰ ওচৰত মেছেজ আছে তেওঁলোকে জানে যে আপোনালোকে ইয়াত নুসুমাব আৰু কোনো নিয়মত নহয় অসমৰ ৰাজনীতি কৰা সকলো দলৰ সকলো ব্যক্তিক আমি এটা কথাত নম্বৰ দিব লাগিব যে 2012 চনত বিধানসভাত সকলোৱে সংকল্প লৈছিল যে আমি এডুকেশ্যনত নুসুমাওঁ তেওঁলোকে তেওঁলোকৰ কথা ৰাখিছিলে
আজি এই নিযুক্তি প্রক্রিয়ার এজন মানুষেও স্থানীয় বিধায়কক লগ পাবলগীয়া হওয়া নাই। বিজেপি, এজিপি, কংগ্রেস, মই সকলোকে কম যে অসমৰ রাজনীতি করা ব্যবস্থাটোৱে শিক্ষার পৰা নিজক আজি বহুত যুজন দূরত আঁতৰাই রাখিছে। মুখ্যমন্ত্রী ডাঙরিয়া কেবাখনো বিশ্ববিদ্যালয়ের উপাচার্য আছে, আচার্য আছে। প্রথম যেতিয়া কেবিনেটত আমি কথা পাতিছিলো মুখ্যমন্ত্রী ডাঙরিয়া আর আমি বহি সিদ্ধান্ত লৈছিলো যে মুখ্যমন্ত্রী ডাঙরিয়া কোনো ইউনিভার্সিটির চ্যান্সেলর নহয়। এটা এটা কৈ বিধানসভাত আমি আইন আনিছিলো আর তেওঁৰ পৰিৱৰ্তে ৰাজ্যপালক আমি বিশ্ববিদ্যালয়ৰ আচার্য নিযুক্তি কৰিছিলো। বহুতে সেই সময়ত পলিটিক্যাল কুৱেশ্চনো আনিছিলে যে হিমন্ত কটনৰ পৰা মানে কটনৰ চ্যান্সেলর পোষ্টৰ পৰা সিএম কটৰালে, কিন্তু সিদ্ধান্ত মোৰ নাছিল, সিদ্ধান্ত মুখ্যমন্ত্রী ডাঙরিয়ার আছিল যে আমি রাজনীতি আৰু শিক্ষা আমি দূৰত ৰাখিব লাগে। মই মাত্ৰ তেখেতৰ নিৰ্দেশটো পালন কৰিছিলো শিক্ষামন্ত্রী হিচাপে। সেই ধরনের স্থিতপ্রজ্ঞ এক ভূমিকা আজি অসমৰ রাজনীতি কৰা মানুহসকলে লৈছে। মই ভাবো টেট শিক্ষক সকলেও একেটাই সংকল্প লোক, কোন ডাইরেক্টর আমি চিনি নাপাও, কোন ডিও আমি চিনি নাপাও, কেনেকে ট্রান্সফার হয় আমি নাজানো, আমি মাত্র নিরন্তর কাম করিম। এটা সময় আহিব, বিধানসভাত আইন হয়েছে, কম্পিউটারত ট্রান্সফারর আবেদন আহিব, তাতে আবেদন করিব, মেরিটত আবেদন হব, আর গোটেই ব্যবস্থাটুক শৃঙ্খলিত হব সুযোগ দিও। এই শৃঙ্খলিত ব্যবস্থাটোহে আমাক আনন্দ দিব, আমাক হর্ষান্বিত করিব। এই ব্যবস্থাটোর ফালে আমি যাবর কারণে চেষ্টা করার প্রয়োজন আছে, আর মই ভাবো আপনালোকে সেই প্রয়োজনীয়তাক আপনালোকে স্বীকার করিব। আজি দিনটো আমি বহুখিনি নিযুক্তি দিব খুজিছিলো, কিছু বাধার কারণে মই নাজানো, আমার মুখ্য সচিব ডাঙরিয়াও ইয়াত আছে যে আমি বহুত বছরের পৰা চেষ্টা করিও আমি সিডিল ট্রাইব হিলসর থকা পোস্ট বিলাক আমি পূরা করিব নোৱাৰা হৈছো। প্রায় 2000 পোস্ট আজির দিনটো খালি হৈ আছে। আমি বিচাৰো কার্বি আলং উত্তর কাছাৰ পৰা বহুত লৰা ছোৱালী ওলাই আহক, শিক্ষক নিযুক্তিত যোগ দিয়ক, কিন্তু বহু চেষ্টাৰ পিছতো স্পেশিয়াল টেট আদি অনুষ্ঠিত করার পিছতো আজির নিযুক্তি প্রক্রিয়াটো আমি প্রায় 2500 পোস্ট আমি খালি ৰাখিবলগীয়া হল সিডিল ট্রাইব হিলসর উপযুক্ত ক্যান্ডিডেট নোপোৱা কারণে। কি করিব পৰা যায় মই ভাবো যে সরকারে কালেকটিভলি চিন্তা করিব লাগে, আমি সাময়িকভাবে ইয়াক ডি রোস্টার করিব পারো নেকি, পিছত আকৌ সেই কমিউনিটির পৰা যেতিয়া মানুহ ওলাব আমি পোস্ট খেনি উভতাই দিম। কারণ প্রতি বছরে আমার 3000-4000 পোস্ট খালি হয়, কোনোবা এটা মুহূর্তত অকল তেখেতসকলৰ বাবে আমি নিযুক্তি করিব পারো, বা আন যি নহক কিবা এটা চিন্তা করার প্রয়োজনীয়তা আছে। কেইটামান পোস্ট আমি খালি রাখবলগীয়া এইটো কারণে হৈছে যে সেইকেইটা পোস্টত যদি আমি নিযুক্তি দিব চেষ্টা করিলোহেঁতেন অসমৰ বাহিৰৰ পৰা বহুত শিক্ষক ইয়াত আহি যোগদান কৰিলেহেঁতেন। আমি বাহিৰৰ পৰা অহা মানুহ বেয়া নাপাওঁ, ময়ো ভাৰতীয়, আমাৰ ল'ৰা ছোৱালীও বেলেগত কাম কৰে, তেওঁলোকো আহিব, কিন্তু অসমীয়া ভাষা নাজানিলে স্কুলত আমি সোমায়ো আমি শিক্ষকৰ দায়িত্ব পালন কৰিব নোৱাৰো। সেইবাবে আমি নীতিগতভাৱে বাহিৰৰ ল'ৰা ছোৱালী যিসকল মেৰিটত স্থান লৈছিল তেওঁলোকৰ অসমীয়া বা লোকেল লেংগুৱেজ নজনা কাৰণে আমি তেওঁলোকক নিযুক্তি দিব পৰা নাছিলো, তাৰ কাৰণেও কিছু পোষ্ট আজি আমাৰ খালি থাকি গ'ল। আজি আমি ইয়াতে 5315 গৰাকী শিক্ষক শিক্ষয়িত্ৰীক আমি নিযুক্তি দিম। আজি নিযুক্তি পোৱাৰ লগে লগে সোম মঙলবাৰৰ ভিতৰত আপোনালোকে বিদ্যালয়সমূহত যোগদান কৰিব, কাৰণ মই প্ৰতিটো দিনেই, যোৱা কালিও 4টাকৈ হাইকোৰ্টত কেছ আছিলে, যোৱা কালিও 4টা কেছ লাষ্ট সময়তো আমি তাক ডিফেণ্ড কৰিবলগীয়া হৈছে। গতিকে আজি যিসকলে ইয়াত আমাক অনলাইনত চাই আছে, মুখ্যমন্ত্রী ডাঙরিয়ায় পোর্টেলটো ৰিলিজ কৰি দিয়াৰ লগে লগে নিজৰ নিজৰ নিযুক্তি পত্ৰ ডাউনলোড কৰিব পাৰিব যতে আছে, আৰু তাৰ পৰা তেওঁলোকে গৈ বিদ্যালয়খনত যোগদান কৰক, আপোনালোকেও যোগদান কৰক। আৰু যোৱাকালি কেবিনেটত এটা ভাল সিদ্ধান্ত হৈছে যে চাকৰিৰ ঊৰ্ধতম বয়স
আমি চল্লিশ বছৰলৈকে আমি বঢ়াই দিছো। গতিকে এজৰ কাৰণে যিসকলে কেছ কৰি আছিল তেওঁলোকৰ সমস্যা নিজে সমাধান হল। চল্লিশ বছৰৰ লগত যদি এছ টি এছ চি হয় মই পঞ্চল্লিশ বছৰলৈকে আবেদন কৰিব পাৰিম, আৰু অ বি চি হলে মই তিয়াল্লিশ বছৰলৈকে আবেদন কৰিব পাৰিম। থ্ৰী ইয়াৰ এক্সেম্পশ্যন ফৰ অ বি চি, ফাইভ ইয়াৰ্ছ ফৰ এছ টি এছ চি। জেনেৰেল চল্লিশ, অ বি চি তিয়াল্লিশ, এছ টি এছ চি পঞ্চল্লিশ। গতিকে অহা ছেপ্টেম্বৰ মাহৰ সাত তাৰিখৰ আগতে আমি আৰু এটা নতুন নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিম। হাইস্কুলৰ নিযুক্তি প্ৰক্ৰিয়াও আমাৰ ছেপ্টেম্বৰ মাহৰ প্ৰথম সপ্তাহতে আৰম্ভ হ'ব। শিক্ষা বিভাগৰ ভিতৰতে ফেব্ৰুৱাৰী মাহৰ আগতে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পঞ্চাশ হাজাৰৰ লক্ষ্যটো চুবৰ কাৰণে আমি চেষ্টা কৰি আছো। যদি শিক্ষা বিভাগেদি ইমান নোৱাৰো, অকণমান স্বাস্থ্য আৰু পুলিচ যোগ হৈ যাব, কিন্তু আমি লক্ষ্যত আমি অৱতীৰ্ণ হ'ম। এইটোৱে হৈছে যে প্ৰতিটো পথাই, প্ৰতিটো সংকল্পই এইমছৰ পৰা আৰম্ভ কৰি মেডিকেল কলেজলৈকে, কৰোনা যুদ্ধৰ পৰা বানপানীলৈকে, সপোন আৰু সংকল্পক বাস্তৱত ৰূপায়িত কৰাই আমাৰ লক্ষ্য। আজিৰ দিনটোলৈকে পৰমাত্মাৰ আশীৰ্বাদত সেই লক্ষ্যত আমি উপনীত হোৱাৰ দিশত আগবাঢ়িছো। অসমৰ ৰাইজৰ আশীৰ্বাদত আমি আমাৰ লক্ষ্য পাম, সপোন দেখিম, সপোনবিলাক আমি সংকল্পলৈ ৰূপান্তৰিত কৰিম, আৰু সংকল্পক আমি সিদ্ধি আৰু প্ৰাপ্তিলৈ ৰূপান্তৰিত কৰিম। এই আমাৰ লক্ষ্য। বহুত বহুত ধন্যবাদ। মাননীয় শিক্ষামন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মহোদয়ক ধন্যবাদ জ্ঞাপন করেছো। এবার আমি আগবাড়ি, আমি অপেক্ষা করি।